নমস্কাৰ। আজি মাল্টিপ্লিকেশ্যনৰ এনেকুৱা এটা ইউনিক ট্ৰিক আমি আলোচনা কৰিম যেটো জাপানীজ মাল্টিপ্লিকেশ্যন ট্ৰিক বুলিও কয়। গতিকে আমি আলোচনা কৰোঁ কেনেকুৱা নম্বৰৰ ক্ষেত্ৰত আমি এইবিলাক কৰিব পাৰোঁ। প্ৰথমতে এটা উদাহৰণ আমি লৈ লওঁ 12 into 13। ইয়াৰ কাৰণে আমাক কেইটামান লাইন লাগিব, এৰো যেনেকৈ লাইন দিব লাগে তেনেকুৱা। ইয়াত প্ৰথম ডিজিটটো আছে 1, গতিকে তাৰ কাৰণে আমি এটা লাইন দি দিম আস্তেনে। দ্বিতীয় ডিজিট আছে 2, গতিকে তাৰ কাৰণে আমি এনেকুৱাকৈ বেকাকৈ দুডাল দি দিম। দ্বিতীয় ক্ষেত্ৰত ইয়াত এককৰ ঘৰত আছে 1, তাৰ কাৰণে আমি কি দিম, তলৰ পিনে এডাল বেকাকৈ দি দিম, এই দুটা লাইনক ক্ৰছ কৰাকৈ। একেধৰণে ইয়াতে দশকৰ ঘৰত আছে 3, গতিকে তাৰ কাৰণে আমি 3ডাল আঁচ দিম, 1 2 3। এতিয়া ইয়াৰ যিটো উত্তৰ হ'ব সেইটো হ'ব, আমি প্ৰথমতে ৰাইট ছাইডৰ পৰা যাম, এইটো ছাইডৰ পৰা। এইটো ছাইডত ইয়াত আঁচবিলাকে কেইটা বিন্দুত কটাকটি কৰিছে আমি কাউণ্ট কৰিলে গম পাম। 1 2 3 4 5 6, গতিকে ইয়াত এককৰ ঘৰত হ'ব 6। তাৰপিছত মাজৰখিনি চাম, মাজত আছে 1 2 3 4 5, এইখিনি হ'ব মাজৰ ঘৰৰ সংখ্যা। আমাৰ গণি কেনে গম পালোঁ 1 2 3 4 5 হৈছে, গতিকে এতিয়া আমি 5 লিখিম আৰু শেষত 1, অৰ্থাৎ এই দুটাৰ পূৰণফল হ'ব 156। একেধৰণে আন এটা যদি উদাহৰণ লওঁ, ফৰ এক্সাম্পল 23 into 31, এইটো আমি একেধৰণে কৰিলোঁ। ইয়াত 2 আছে, তাৰ কাৰণে দুডাল আঁচ, 3 আছে, তাৰ কাৰণে 3ডাল, 3 আছে, তাৰ কাৰণে 3ডাল, ইয়াত এককৰ ঘৰত 1 আছে, তাৰ কাৰণে এডাল। ইয়াতো ৰাইট ছাইডৰ পৰা যদি আমি সোঁফালৰ পৰা যাওঁ, ইয়াত এককৰ ঘৰত হ'ব লগা সংখ্যাটোত আছে 3টা, তাৰ কাৰণে আমি লিখিম 3। মাজত আছে 1 2 3 4 5 6 7 8 9 10 11টা আছে, গতিকে ইয়াত 11 যিহেতু দুটা ডিজিট, তাৰ কাৰণে আমি 1টো ইয়াত লিখি 1টো ইয়াতে কেৰি কৰিম। কেৰি কৰিলে ইয়াত হ'ব, শেষৰ পিনে হ'ব 1 2 3 4 5 6, 6ৰ লগত ইয়াত 1 যোগ হ'ব 7, অৰ্থাৎ এই দুটাৰ যিটো পূৰণফল হ'ব 713। গতিকে এনেকুৱাকৈ আমি মাল্টিপ্লিকেশ্যনত ব্যৱহাৰ কৰিব পাৰোঁ এইবিলাক ট্ৰিক। ধন্যবাদ। আৰু এনেকুৱা ভিডিঅ' পাবৰ কাৰণে আপোনালোকে আমাৰ Edu-Assam চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্টছ কৰিব। কিবা যদি ভুল ভ্ৰান্তি হয় আপোনালোকে উপদেশ দিব। ধন্যবাদ।